স্বাগতম জানাইছো মোৰ কিচ্ছেনলৈ আপোনালোক সকলোকে। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, মোৰো ভালে। মই এটা নিৰামিষ ৰেচিপি বনাবলৈ লৈ আছোঁ আপোনালোকৰ আগলৈ, আৰু আপোনালোকে চাই থাকিব কিবা ভিডিঅ'টো এই প্ৰথমৰ পৰা শেষলৈকে মোৰ লগত থাকিব আৰু মৰম দিব। আৰু বলক তেনেহ'লে মোৰ পাকঘৰলৈ যাওঁ। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো। বলক এয়া মই বনাবলৈ লৈছোঁ নিউট্ৰিলা। আৰু নিউট্ৰিলাখিনি প্ৰথমে গৰম পানীত নিমখ দি কেইবাবাৰো ধুই ল'লোঁ চেপি চেপি। আৰু ইয়াতে দিছোঁ মই এতিয়া এচামুচ কৰ্ণফ্ল'ৰ, আধা চামুচ চয়া চচ, আৰু ইয়াতে দিছোঁ এচামুচ ৰিফাইণ্ড অইল, আৰু ইয়াতে দিম এতিয়া মই কাশ্মীৰ ৰং আধা চামুচ, আৰু নিমখ আধা চামুচ দিছোঁ, আধা চামুচ কম দিছোঁ, পিছত আৰু দিম সিজাওঁতে। আৰু ইয়াতে দিছোঁ আধা চামুচ হালধি গুড়ি। আৰু এই গোটেইখিনি খুব বেছি ভালকৈ এতিয়া মই মিক্স কৰি ল'ম, যেতিয়ালৈকে একদম গোটেই বস্তুখিনি মিশ্ৰণটো মানে নিউট্ৰিলাত একেবাৰে লাগি নাযায় তেতিয়ালৈকে মই মিক্স কৰিম। আৰু মিক্স কৰি পিনি মই 5 মিনিটমান সময় ইয়াক ৰাখি দিম, তেতিয়া গোটেই মছলাখিনি নিউট্ৰিলাই এবজৰ্ব কৰি ল'ব। আৰু বহুত বেছি টেষ্টি হয় সঁচাকৈ এই চব্জিখন। যদি আপোনালোকে এই ধৰণে বনাই খোৱা নাই তেতিয়াহ'লে ট্ৰাই কৰিবচোন এবাৰ। আৰু এতিয়া মই এখন কেৰাহী গেছৰ ওপৰত বহাই দিলোঁ আৰু তাতে মই ৰিফাইন অইল দিছোঁ, মই ৰিফাইনতে খাম। আৰু আপোনালোকে যি তেল ব্যৱহাৰ কৰে তাকে দি দিব আৰু। আৰু তেলখিনি গৰম হ'লেও মই এতিয়া অকণমান সময় ৰৈ দিছোঁ, আৰু তাৰ লগে লগে মই মছলা ইউজ কৰিম। আৰু দেখুৱাই দিছোঁ আপোনালোকে একেবাৰে ভিডিঅ'টো শেষলৈকে চাই থাকিব, অকণো স্কিপ নকৰিব। আৰু যিহেতু মই আপোনালোকৰ বাবে ভিডিঅ' বনাইছোঁ, আপোনালোকে সহায় দি জনালেহে মোৰ মনটো ভাল লাগিব, নহয় জানো বাৰু। ইয়াতে দিছোঁ মই এতিয়া চপ, আধা চামুচ চপ দিলোঁ, আৰু 3 ফুটা ৰচুন কাটি সৰু সৰুকৈ দি দিছোঁ। ইয়াতে দিছোঁ এটা লং আৰু অকণমান ডালচেনি আৰু এটা ইলাচি খুন্দি দিলোঁ, লগতে কেইখিলামান নৰসিংহৰ পাত দি দিছোঁ আৰু অকণমান ধনিয়া গুড়ি দিছোঁ। আৰু ইয়াতে এতিয়া দিব লাগিব মই এটা বিলাহী দিছোঁ, সৰু চাইজৰ বিলাহী মই কাটি পিনি দি দিছোঁ টুকুৰা টুকুৰ কৰি। আৰু এইখিনি মই 2-3 মিনিটমান সময়ৰ কাৰণে এতিয়া ফ্ৰাই কৰি ল'ম। এইখিনিতে মই সকলোলৈকে এটা অনুৰোধ কৰিছোঁ, যিসকলে প্ৰথমবাৰৰ বাবে চাইছে মোৰ ভিডিঅ' তেওঁলোকে যাতে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ে আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে ন'টিফিকেশ্যনত প্ৰথমে পাব। আৰু যিসকলে অলৰেডি মোৰ চেনেল ছাবস্ক্ৰাইব কৰি থৈছে আৰু লাইক কমেণ্ট কৰি মোক মৰম সঁহাৰি জনায় তেওঁলোকৰ বাবেতো মই বহুত বহুত ধন্যবাদ জনাইছোঁ পুনৰ এই ভিডিঅ'টোৰ জৰিয়তে। আৰু এতিয়া মই মেৰিনেট কৰি থোৱা নিউট্ৰিলাখিনি তেলত দি দিলোঁ আৰু এইখিনি ৰঙচুৱা হোৱালৈকে একদম ধুনীয়াকৈ ভাজি ল'ম। আৰু দেখিছেই নহয় এইখিনি ৰঙচুৱা হৈ আহিছে। আৰু ইয়াতে এতিয়া মই পুনৰ মিক্স কৰি দিম, অকণমান নিমখ দিম, এয়া অকণমান নিমখ দিছোঁ যিহেতু মই মেৰিনেট কৰি থওঁতে দিছিলোঁ এই নিমখ, সেয়েহে এতিয়া পুনৰ অকণমান দি দিছোঁ সোৱাদ অনুসৰি। আৰু ইয়াতে দিলোঁ নহৰু আদা খুন্দা, আৰু এইখিনিও মই খুব ধুনীয়াকৈ এতিয়া ভাজি ল'ম যেতিয়ালৈকে একদম ৰঙা হৈ নাযায়, আৰু একদম মছলাই পূৰা তেলটো এৰি দিব লাগিব তেতিয়ালৈকে মই ভাজি থাকিম। আৰু এইখিনি সময়তে মই 2টা কাটি লোৱা মিডিয়াম চাইজৰ পিঁয়াজ টুকুৰা টুকুৰকৈ কাটি লৈছিলোঁ আৰু পতাবিলাক এখলে আখিলাকৈ মই এৰুৱাই দিছোঁ, সেইখিনি মই দি দিছোঁ। এনেধৰণে পিঁয়াজটো যেতিয়া দি দিয়া যায় তেতিয়া শাকখিনি খাবলৈ বহুত বেছি টেষ্টি হয়। আৰু এইখিনি খুব ভালকৈ এতিয়া মই মিক্স কৰি ল'ম, আৰু হৈয়ে গৈছে ধুনীয়াকৈ ৰঙচুৱা পৰি গৈছে চব্জিখিনি। আৰু ইয়াতে এতিয়া মই অকণমান মছলা এড কৰিম, সেয়া মিট মছলা অকণমান এড কৰি দিছোঁ, তেতিয়া বহুত বেছি টেষ্টি লাগিব খাবলৈ। আৰু ইয়াতে গৰম পানী মই 3-4 চামুচমান দি দিছোঁ, বেছি দিয়া নাই, আৰু যাতে মছলাখিনি দেই নাযায় আৰু গোটেইখিনি মছলা যাতে নিউট্ৰিলাৰ লগত একেবাৰে লেট খাই লাগি ধৰে। একদম কম সময়ৰ ভিতৰতে সিজি যায় যিহেতু গৰম পানীত ই একদম সিজিয়ে যায়। আৰু এইধৰণে মই 5-6 মিনিটমান সময় ঢাকন মাৰি মাৰি লৰাই আৰু সিজাই থাকিলোঁ আৰু
হৈ গৈছে, এয়া ধুনীয়াকৈ হৈ গৈছে। আৰু একেবাৰে শেষত এতিয়া মই অকণমান টমেটো সস দি দিছোঁ, বহুত বেছি দিয়া নাই যিহেতু মই ফ্ৰেছ বিলাহী দিছিলোঁয়ে। আৰু এই টমেটো সস দিলে বহুত বেছিয়ে ভাল লাগে খাবলৈ। আৰু লগতে অকণমান ধনিয়া পাত ছটিয়াই দিছোঁ, এয়া ৰেডি হৈ গৈছে। কেনেকুৱা পালে বাৰু ভিডিঅ'টো চাই? আৰু কোনে কোনে নিউট্ৰেলা খাই ভাল পায় কমেণ্ট কৰি জনাবচোন মোক, মই কিন্তু বহুত বেছি ভাল পাওঁ। আৰু এয়া পৰিৱেশনৰ বাবে আপোনালোকক দেখুৱাই দিছোঁ একেবাৰে ওচৰৰ পৰা, কেনেকুৱা দেখিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ, আপোনালোকৰ মৰম দিব বুলি আশা কৰিছোঁ। তেতিয়াহ'লে আজিলৈ।